খবৰ আশা কৰোঁ সকলোৱে ভালে আছে। মই জানকি আপোনালোকক স্বাগতম জনাইছোঁ অন্য এটা ভিডিঅ'লৈ। আৰু আজি এটা ভিডিঅ' বনাব লৈছোঁ আপোনালোকক দেখাম ভাবিছোঁ। আৰু মই নিজে কেতিয়াও বনাই পোৱা নাই বাৰু অসমীয়া আমাৰ সকলোৰে প্ৰিয় পৰম্পৰাগত টেকেলি পিঠা। ইয়াততো তেনে টেকেলি বুলিব নাই, কেটলি বুলিব নাই, তেনেকৈ বিশেষ ব্যৱস্থা নাই বাৰু। তথাপি ভাবিছোঁ এটা নতুন ষ্টাইলত বনাম ভাবিছোঁ, সেইকাৰণে ভাবিছোঁ আপোনালোকক দেখাওঁ, আপোনালোকে কেতিয়াবা সুবিধা পেলাই বনাব পাৰিব। ব'লক এতিয়া পলম নকৰি পাকঘৰলৈ যাওঁ আৰু কেনেকৈ বনাওঁ আপোনালোকে দেখাই থাকিম। মই এতিয়া পাকঘৰলৈ আহিলোঁ আৰু আপোনালোকক দেখাব লৈছোঁ। এইখিনি মই চেনি লৈছোঁ এবাতি আৰু এইখিনি পিঠাগুড়ি, তেতিয়া আপোনাৰ বিহুতে আপোনাৰ, আৰু লগতে এইখিনি নাৰিকলৰ গুড়ি পাউডাৰ আৰু এইখিনি গুড়। মই নাৰিকলখিনি ভাজিম ভাবিছোঁ, তাৰ নাভাজোঁ বাৰু, একেলগতে গোটেইখিনি মিক্স কৰি ল'ম, চেনিখিনি মিক্স কৰি ল'ম আৰু মাজত মই অকল গুড়হে দিম বাৰু। নাৰিকল এতিয়া পিঠাগুড়ি সানতে মিক্স কৰি ল'ম বুলি ভাবিছোঁ, কেনেকুৱা হয় আপোনালোকে চাই থাকিব। মই নিজেও আগতে কৰি পোৱা নাই, ফাৰ্ষ্ট টাইম কৰিছোঁ। মইখিনি গোটেইখিনি মিক্স কৰি ল'লোঁ, নাৰিকলৰ গুড়ি, চেনি আৰু পিঠাগুড়ি, অকণমান অকণমানকৈ পানী দি ল'ম প্ৰথমতে, বেছিকৈ নিদিওঁ, বেছিকৈ দিলে আগতকে বেছি হ'ব পাৰে। আপোনালোকে একেলগতে পানীখিনি দি নল'ব, বেছি হ'লে আৰু অসুবিধা হ'ব। মোৰখিনি হৈ গ'ল, আপোনালোকে চাব যদি এনেকৈ মুঠি হৈ যায় তেতিয়া আপোনালোকে ভাবিব যে হ'ল আৰু এইখিনি। এতিয়া এইখিনি চালিব লাগিছিলে কিন্তু ইয়াতো চালনীৰ তেনেকৈ ব্যৱস্থা নাই, সেইটো কাৰণে চালিব নোৱাৰিম মই। তথাপি হাতে যিমানখিনি পাওঁ মিহি কৰিছোঁ, তেনেকৈ ইমান গোটা পোন্ধৰ নাই বাৰু, কাৰণ এইখিনি মিলৰ পিঠা আহে, ঘৰৰ পিঠা হোৱাহেঁতেন বাৰু সোনকালে অকণমান লোদাটো বান্ধে, কিন্তু এইখিনি মিলৰ পিঠাৰ কাৰণে চাগে। আৰু লগতে মই নাৰিকলৰ গুড়ি, সেইখিনিতো শুকান বস্তু, সেইটো কাৰণে ইমান হোৱা নাই। এতিয়া এইখিনি হৈ গ'ল, এতিয়া বনাম, বাতি দিছোঁ আৰু লগতে এইটো বাতিয়ে যোনটো বাতি নাৰিকলৰ গুড়ি থৈছিলোঁ এক বাতি পানী দিলোঁ। আৰু লগতে সেইদিনা বিশালত গৈছিলোঁ, আপোনালোকে জানে, মই এই দুটা পাই পিনে আনিলোঁ আৰু আজি আপোনালোকক ইয়াতে বনাই দেখাম ভাবিছোঁ কেনেকুৱা হয়। এইফালেখিনি পানীখিনি উতলিলে হৈচালটো এতিয়া উলিয়াই ল'ম, হৈচালটো উলিয়াই লৈছোঁ, লগতে জুইটো অকণমান কমাই দিওঁ আৰু এতিয়া চাকনিখন এনেকৈ বহাই দিম, এনেকৈ হৈ দিম। আৰু এতিয়া দুনুৱে খাই আছে, মই বালো খালোৱে বনাই থাকোঁতে, গৰমে গৰমে খালোঁ, বেছি মানে গৰমে হৈ আছে আৰু বহুত সময়তে বনাব পাৰি, 3-4 মিনিট হৈ যায় আৰু অকল পিঠাগুড়িখিনি খুন্দাটো ভাল হ'লে ধুনীয়াকৈ খুন্দাই মানে হৈ যায় আৰু লাহে লাহে পানী দিব, বেছিকৈ দিলে অকল বেছিকৈ পানী হৈ যাব।
Bye bye.